সৰ্বপ্ৰথমে সৃষ্টিকৰ্তাৰ ঈশ্বৰক কোটি কোটিবাৰ ধন্যবাদ জনাইছোঁ আৰু লগতে আমাৰ মহান গুৰুজনা আৰু গুৰু মাতাকো সহস্বৰপতি প্ৰণাম জনাইছোঁ মই ডেৰগাঁৱৰ পৰা আহিছোঁ মোৰ নাম পাপু সোণোৱাল মোৰ দুটা সাক্ষ্য আছে প্ৰথমটো সাক্ষ্য হ'ল আপোনাৰ মই ইয়াত পবিত্ৰ নামঘিৰত আপোনাৰ ঊনৈছ দুহেজাৰ ঊনৈছ চনৰ পৰা আহি আছোঁ আপোনাৰ প্ৰথম সাক্ষ্যটো হ'ল আপোনাৰ দুহেজাৰ বাইছ চনৰ আপোনাৰ জুন মাহত মই এটা মিছা অপবাদ মিছা বদনাম এটাৰ সন্মুখীন হৈছিলোঁ আৰু সেই সমস্যাটো এটা মানে মোক বহুত বেয়াকৈ জুৰুলা কৰিছিলে মই আপোনাৰ ৰাতি শুব নোৱাৰোঁ একো খাব নোৱাৰোঁ এনেকুৱা পৰিস্থিতি হৈ গৈছিলে তাৰপিছত এই প্ৰভু ঘৰতে মই প্ৰভুজীৰ নাম লৈ আপোনাৰ লগোণবোৰত দিছিলোঁ আৰু তেনেকৈ লাহে লাহে মই সদায় প্ৰাৰ্থনা কৰোঁ লগোণবোৰত দিওঁ তেনেকৈ মই প্ৰায় তিনি চাৰি মাহৰ ভিতৰত চাৰিমাহৰ ভিতৰতে মই সেই সমস্যাৰ পৰা সেই সমস্যাৰ পৰা মই উদ্ধাৰ পালোঁ আৰু এটা সাক্ষ্য আছিলে দ্বিতীয় সাক্ষ্যটো মই এই যিটো দুৰ্ঘটনা হৈ গ'ল মোৰ মোৰ লগত মিছা উপকটাত মই সোমাইছিলোঁ সেইটো সাক্ষ্য মই দিব পৰা নাছিলোঁ মই ইয়াত আহিও মই মানে মোৰ এনেকুৱা শক্তি নহয় যে মই ইয়াত ইয়াত উঠি মই সেই সাক্ষ্যটো দিব পাৰোঁ বহুত পলম হ'লেই প্ৰথম সাক্ষ্যটো দিয়াত যোৱা বছৰ আপোনাৰ দ্বিতীয় সাক্ষ্যটো হ'ল আপোনাৰ যোৱা বছৰ ডিচেম্বৰ মাহত মোৰ লগত এটা দুৰ্ঘটনা ঘটে ডিচেম্বৰৰ তেইছ তাৰিখে এটা বাইক আৰু গাড়ীৰ লগত মোৰ মানে দুৰ্ঘটনা দুৰ্ঘটনা হয় সেই দুৰ্ঘটনাত মই আহাৰ বতাটো আৰু আঁঠু ভৰিটোৰ আঁঠুত বৰ বেয়াকৈ দুখ পাওঁ কিন্তু প্ৰভু যীশিৰ কৃপা যে মোৰ লগত সেই পোহৰটো আছিলে মোবাইলত আৰু মোৰ মণি বেগত আছিলে মই ভাবোঁ যে সেই প্ৰভু যীশুৱে সেই মোক বহুতখিনি পৰিত্ৰাণ কৰিলে আৰু মোৰ যিমানখিনি মানে মই দুখ পাব লাগিছিলে মই সিমানখিনি নাপালোঁ এইটোৱেই মোৰ দুটা সাক্ষেইটা বাৰু